নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এল পি আৰু ইউ বি ৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ নিযুক্তি সম্পৰ্কত আপোনালোকে নিশ্চয় জানে বহু কেইমাহ পাৰ হৈ গ'ল এতিয়ালৈকে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰকাশ পোৱা নাই বা মেধা তালিকাও প্ৰকাশ পোৱা নাই এই সম্পৰ্কত আমাৰ চেনেলৰ ফালৰ পৰা যোৱা সপ্তাহত গুৱাহাটী আমি ভিজিট কৰিছিলোঁ আৰু বিভাগীয় আমি খবৰ ল'বৰ কাৰণে চেষ্টা চলাইছিলোঁ কিন্তু আমি আগৰ ভিডিঅ'টো আপোনালোকক জনাইছোঁ যে ডি ডাব্লিউ অফিচতে হওক বা টেটকাম ৰিক্ৰুইটমেণ্টৰ কাৰণে মাধ্যমিক অফিচতে তেওঁলোকে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই আৰু যদি তেনেধৰণৰ এল পি ইউ বিৰ ক্ষেত্ৰত মেধা তালিকাৰ ক্ষেত্ৰতে হওক বা ফিজিকেল নকৰিফিকেশ্যনৰ ক্ষেত্ৰতে হওক সকলোখিনি ইনফৰ্মেশ্যন অফিচিয়েল ৱেবছাইটতে প্ৰকাশ পাব বুলি তেখেতলোকে জনাইছে আৰু টেট কাম ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰতো তেওঁলোকে মাধ্যমিক অফিচৰ মাধ্যমিকৰ যি প'ৰ্টেল আছে তাত তেওঁলোকে প্ৰকাশ কৰিব বুলি কৈছে অৰ্থাৎ তেওঁলোকে কোনো ধৰণৰ তেনেদৰে মৌখিকভাৱে কোনো ধৰণৰ ইনফৰমেচন শ্বেয়াৰ কৰিব বিচৰা নাই আৰু এটা কথা আমাৰ নিশ্চিত হৈ পৰিলে মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে মেধা তালিকা বা ফিজিকেল ভেৰিফিকেশ্যনৰ কাৰণে লিষ্ট যেতিয়াই প্ৰকাশ নাপাওক কিয় নিযুক্তি দহ মেথহে হ'বগৈ গতিকে সেই প্ৰসংগটো বাদ দি আজি আমি অন্য এটা প্ৰসংগ আলোচনা কৰিবলৈ লৈছোঁ এল পি আৰু ইউ পি ক্ষেত্ৰত আৰু এইবাৰ যথেষ্ট কম নম্বৰ থকা প্ৰাৰ্থীৰ কাৰণেও সুযোগ আহিব কিয়নো আপোনালোকে নিশ্চয় জানে আগতেও বহুবাৰ কৈছোঁ যে এল পিৰ ক্ষেত্ৰত বি এড প্ৰাৰ্থীসকল এইবাৰ আবেদনৰ পৰাই তেওঁলোক বঞ্চিত হৈছে আৰু বহু প্ৰাৰ্থী তেওঁলোক অভাৰেজৰ কাৰণেও তেওঁলোকে আবেদন কৰিব নোৱাৰিলে গতিকে এল পিৰ ক্ষেত্ৰত কম্পিটিশ্যন কমি যাব আৰু এন আই এছৰ ক্ষেত্ৰতো আপোনালোকে জানে যে যিটো ছুপ্ৰিম ক'ৰ্টৰ পৰা যিটো ৰায়দান আহিলে তাৰ ফলত ফেচ নিযুক্তিৰ পৰা তেওঁলোকো বঞ্চিত হ'ল বহু এন আই এছৰ প্ৰাৰ্থী আছিলে তাত বহুত ভাল নম্বৰ থকা কিন্তু তেওঁলোকো এইবাৰ অন্তত যদিও পুনৰ আদালতৰ দ্বাৰস্থ হৈছে তথাপিতো এইবাৰ যিটো নিযুক্তি তাত যে সুযোগ পাব তার খুব ক্ষীণ আশাহে আছে গতিকে এইবাৰ কম নম্বৰ থকা প্রার্থীও তেওঁলোকে সুযোগ পাব এতিয়া আহিম কেটেগৰী ৱাইজ আপোনালোকে নিশ্চয় জানে টেটৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ এইবাৰ কেটেগৰী ৱাইজ যিটো ব্ৰেকআপ ভেকেঞ্চি ওলাইছে বিভিন্ন ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত আমি যদি সামগ্ৰিকভাৱে চাওঁ এইবাৰ এটা নতুন অন্তৰ্ভুক্তি আমি দেখিছোঁ টি টাইপছৰ ক্ষেত্ৰত গতিকে টি টাইপছৰ প্ৰাৰ্থীসকলৰ যদিও বা নম্বৰ কম তেওঁলোকে কিন্তু সুযোগ পাব গতিকে টি টাইপছৰ কম নম্বৰ থকা প্ৰাৰ্থীও অৰ্থাৎ এইট্টি থ্ৰি পুৱাই পাছ কৰা প্ৰাৰ্থীও তেওঁলোকে সুযোগ পাব তেওঁলোকে খালী জিলা নিৰ্বাচনৰ ক্ষেত্ৰত তেওঁলোকে নিশ্চয় ভাল পদক্ষেপ লৈ তেওঁলোকে নিৰ্বাচন কৰিছে ইয়াত টি টাইপছৰ ক্ষেত্ৰত কম নম্বৰ থকা প্ৰাৰ্থীও পাব আৰু এছ টি প্লেঞ্চৰ ক্ষেত্ৰত আপোনালোকে জানেই তেওঁলোকৰ পষ্টবিলাক থাকিয়ে যায়গৈ ইমানখিনি প্ৰাৰ্থীয়ে নোলায় এছ টি হিলছৰ ক্ষেত্ৰত গতিকে এছ টি হিলছৰ ক্ষেত্ৰতো কম্পিটিশ্যন কম কিন্তু এছ টি প্ৰিন্ছৰ ক্ষেত্ৰত কিছু কম্পিটিশ্যন থাকে পোষ্টৰ সংখ্যাও অসমত যিমানখিনি প'ষ্ট আছে তাৰ লগত প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট বেছি গতিকে এছ টি প্ৰিন্সৰ ক্ষেত্ৰত কিছু কম্পিটিশ্যন থাকে তথাপিতো কম নম্বৰ থকা প্ৰাৰ্থীৰ সুযোগ পাব কিন্তু আটাইতকৈ কম কম্পিটিশ্যন আছে এছ টি হিলছৰ ক্ষেত্ৰত আৰু টি টাইপছৰ ক্ষেত্ৰত তাৰপিছতে যদি তিনি নম্বৰতে আমি চাওঁ পি ডব্লিউ ডি সকল পি ডব্লিউডির ক্ষেত্র তো সমগ্র জিলাভিত্তিক এল পি আর ইউপির ক্ষেত্রে যথেষ্টখিনি পোস্ট ওলাইছে গতি পি ডব্লিউ ক্ষেত্র তো কিন্তু যথেষ্ট কম নম্বর থাকা প্রার্থীও সুযোগ পাব পি ডব্লিউডির ক্ষেত্র আপনাদের নিশ্চয় জানে কেন সার্টিফিকেট মেডিক্যাল সার্টিফিকেটবাকায় ফিজিক্যাল মেডিকেল মেডিকেল বোর্ডর ওর এপিআর হব লাগে আর তাদের যদি কিনা সার্টিফিকেটর ক্ষেত্রে তেওঁলোকৰ যদি কিছু বিসংগতি পায় তেতিয়া তেওঁলোকৰ নামটো বাদ পৰি যায় গতিকে পি ডব্লিউটিৰ ক্ষেত্ৰতো যিহেতু টু ষ্টেপ ভেৰিফিকেশ্যন হয়গৈ গতিকে মেডিকেল বৰ্ডতো বহুতৰ কেণ্ডিডেটছ আৰু কেঞ্চেল হৈ যায় গতিকে আৰু প্ৰাৰ্থীৰ সংখ্যাও যিমানখিনি প'ষ্ট ওলাইছে তাৰ তুলনাত সিমান বেছি নহয় গতিকে কম্পিটিশ্যনটো কিছু কম হ'ব ইয়াৰ পিছতে এছ টি প্ৰিন্সৰ ক্ষেত্ৰত আপোনালোকে ক'লোৱেই এছ টি প্ৰিন্সৰ ক্ষেত্ৰত কম্পিটিশ্যন কিছু থাকিব তথাপিতো কিন্তু অ' বি চি এম অ' বি চি অথবা জেনেৰেলৰ তুলনাত কিন্তু কাট অফটো কম হ'ব এতিয়া আটাইতকৈ বেছি কম্পিটিশ্যন হয় অ' বি চি এম অ' বি চি আৰু আন ৰিজাৰ্ভৰ ক্ষেত্ৰত গতিকে অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত কিছু কম্পিটিশ্যন থাকিব তথাপিতো অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰতো ধৰি লওক নাইণ্টি নাইণ্টি ফাইভ বা হাণ্ড্ৰেডৰ ওপৰত থকাখিনিতো প্ৰায়খিনি নাম অহাৰ সম্ভাৱনা আছে যিহেতু এইবাৰ টেটৰ যথেষ্টখিনি গুৰুত্ব দিয়া হৈছে গতিকে কিন্তু নাইণ্টিৰ ওপৰত থকা পশুপাৰ্থীও পাব আৰু বহুতৰ এন চি চি আছে বহুতৰ স্পৰ্টছ আছে গতিকে তেওঁলোক নাইণ্টি টলত থকা প্ৰাৰ্থীও অ' বি চি এম অ' বি চিত তেওঁলোকৰ নাম আহিব সেইখিনি তেওঁলোকৰ নম্বৰ যিহেতু যোগ হ'ব আপোনালোকে নিশ্চয় জানে গতিকে এইবাৰ যিটো প্ৰথম যিটো বিজ্ঞাপন হ'ল তাত কিন্তু কম নম্বৰ থকাখিনি সুযোগ পাব পৰৱৰ্তী যি বিজ্ঞাপন আহিব আপোনালোকে নিশ্চয় জানে দুহেজাৰ পঁচিছ চনৰ মাৰ্চ মাহৰ আগতে আকৌ প্ৰায় আঠ হাজাৰ অধিক পোষ্ট খালী হ'ব এল পি ইউ পি আৰু মাধ্যমিকত সেই ক্ষেত্ৰত কিন্তু কম্পিটিশ্যন কিছু বাঢ়ি যাব কিয়নো আপোনালোকে জানে কেইবাটাও চিটেট হৈ গৈছে আৰু চিটেটবিলাকত বহু প্ৰাৰ্থী আমাৰ চেনেলৰ লগত জড়িত হৈ আছে তেওঁলোকে বহুতেই হাণ্ড্ৰেডৰ ওপৰত পাইছে এল পি আৰ ইউ পিৰ ক্ষেত্ৰত গতিকে টেটৰ নম্বৰখিনিত যথেষ্ট কম্পিটিশ্যন বাঢ়ি যাব নেক্সট এৰিয়াত গতিকে এইবাৰ কম নম্বৰ থকা প্ৰাৰ্থীও সুযোগ পোৱাৰ সম্ভাৱনা আছে আৰু আটাইতকৈ বেছি কম্পিটিশ্যনৰ সন্মুখীন হয় প্ৰতিবাৰেই আনি যাবৰ ক্ষেত্ৰত গতিকে আনি যাবৰ ক্ষেত্ৰত বিশেষত জেনেৰেল কাষ্টৰ যিখিনি প্ৰাৰ্থী সেই তেওঁলোকৰ ক্ষেত্ৰত যথেষ্ট কম্পিটিশ্যন হয় টেটত নম্বৰ যথেষ্ট ভাল তেওঁলোকে পাব লাগে আৰু পোষ্টৰ সংখ্যাও যিমানখিনি প্ৰাৰ্থী আছে ৰাজ্যত তাৰ তুলনাত পোষ্টৰ সংখ্যাও কম বিশেষতঃ জেনেৰেল কাষ্টৰখিনিৰ ক্ষেত্ৰত তেওঁলোকে টেটত নাইণ্টি পাই পাছ কৰিব লাগে আৰু নাইণ্টি হ'লেও হাণ্ড্ৰেডৰ ওপৰতো যথেষ্ট প্ৰাৰ্থী থাকে আৰু যোৱা বছৰৰ মেধা তালিকাতো তেওঁলোকৰ ৰান্ধি যাবৰ ক্ষেত্ৰত যথেষ্ট কম্পিটিশ্যন হয় আৰু নাইণ্টিৰ ওপৰত পৰা আন কেটেগৰী প্ৰাৰ্থীও টেটত তেওঁলোকৰ যদি মোহ নম্বৰ বেছি হৈ যায় আন হিচাপ কেতিয়াকৈ তেওঁলোক মেৰিট লিষ্টত আহি যায় গতিকে আপোনালোকে নিশ্চয় গম পালে গতিকে হতাশ আৰু ন্যাস হ'ব নালাগে আমাৰ চেনেলৰ ফালৰ পৰা আমি যথেষ্ট চেষ্টা কৰি আছোঁ যে সঠিক ইনফৰ্মেশ্যন আপোনালোকলৈ দিবৰ কাৰণে কেতিয়াকৈ ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব অথবা কেতিয়াকৈ মেথা তালিকা প্ৰকাশ পাব বা এই সম্পৰ্কত অফিচিয়েল কিবা খবৰ ওলোৱাৰ লগে লগে আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আৰু বহু প্ৰাৰ্থীয়ে তেওঁলোকে কমেণ্ট চেকশ্যনত তেওঁলোকে লিখে যে তেওঁলোকে হতাশ নিৰাশ হৈছে গতিকে হতাশ আৰু নিৰাশৰ প্ৰয়োজন নাই আমি আমাৰ ফালৰ পৰা সঠিক ইনফৰমেচন আপোনালোকক দিবলৈ চেষ্টা কৰি আছোঁ যি খবৰে পাইছোঁ আপোনালোকক লগালগ দিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকৰ ফালৰ পৰাও যদি কিবা তেনেধৰণৰ ইনফৰমেশ্যন পায় আম আপোনালোকে কমেণ্ট চেকশ্যনত জনাব আৰু গতিকে পৰৱৰ্তী শিক্ষা বিভাগৰ ফালৰ পৰাই হওক শিক্ষামন্ত্ৰীৰ ফালৰ পৰাই হওক বা মুখ্যমন্ত্ৰীৰ ফালৰ পৰাই হওক শেহতীয়া খবৰ পোৱাৰ লগে লগে আপোনালোকক দিবলৈ চেষ্টা কৰিম আৰু এটা কথা আপোনালোকে নিশ্চয় গম পাইছে যে যিটো এল পি ইউ বিৰ পঁয়ত্ৰিছ হাজাৰ নিযুক্তিৰ ক্ষেত্ৰত যি আবেদন হৈছিল সেই ক্ষেত্ৰত আজি এটা আদালতৰ ফালৰ পৰা এটা এই আঠাই চাৰি সপ্তাহৰ কাৰণে সেই যিটো খিনি নিযুক্তিৰ প্ৰক্ৰিয়াটোক ষ্টে' কৰিছে গতিকে আঠ চাৰি সপ্তাহৰ পিছতহে পুনৰ হ'ব গতিকে সেই কথাটো গম পাইছে কণ্ট্ৰেকচুৱেল টিচাৰসকলৰ ক্ষেত্ৰত যিটো স্পেচিয়েল ড্ৰাইভ কৰিছিল চাৰি সপ্তাহৰ কাৰণে আদালতে ষ্টে' দিছে গতিকে আপোনালোকৰ এল পি ইউ পি জি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ক্ষেত্ৰত তেনেধৰণৰ আদালতৰো কোনো বাধা নাই যদিও বা দেৰি হৈছে তথাপিতো এটা কথা স্পষ্ট হৈ পৰিল মুখ্যমন্ত্ৰী মহোদয়ৰ কথাৰ পৰা যে নিযুক্তি হ'বগৈ দুহেজাৰ পঁচিছ চনৰ দহ মেট গতিকে পলম হৈছে পলম হোৱাৰ কাৰণে প্ৰাৰ্থীসকল চিন্তাত পোৱাটো স্বাভাৱিক কিন্তু কিছু তাত যোগাত্মক দিশো আছে ইয়াত প্ৰথম কথাটো হ'ল যে এইবাৰ যথেষ্ট কম নম্বৰত থকা প্ৰাৰ্থীয়ে সুযোগ পোৱাৰ সম্ভাৱনা আছে আৰু দ্বিতীয়তে ইয়াত আইনি কোনো এতিয়ালৈকে বাধা বা বাধ্যবাধকতা নাই আমাৰ ফালৰ পৰা আমি নতুন পোৱাৰ লগে লগে বা বিভাগীয় লগে লগে জনাবলৈ চেষ্টা কৰিম আপোনালোকো আপোনালোকৰ মতামত কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব গতি আজি এইখিনি কথাকে আপোনালোকৰ মাজলৈ আগবঢ়াই দিলো আৰু বহুজনেই কমেন্ট সেকশনতন এই সম্পর্ক জানি বিচারি আসি আর প্রথমবার কারণে চ্যানেলটা সাবস্ক্রাইব কৰি দিব ভাল পালে লাইক আর শেয়ার কৰি দিব ধন্যবাদ